Hey dosto, welcome to Nitumonis Blog. Moi etia bortoman halika sorai dekhai asu ei potharor major pora moi sai dhakok moi dhuniya ka halika sorai dekhai asu halika sorar aji moi video dim buli bhabiso halika sorai dekhai dio aru jate koku joao nai ja ei video ta upload kori dio aru kono jate beasia na pai aru aji enekua ta sundor moi poribesh amar ghoror upore di mane dal gos asil gos dal mane gomari gos asil he gomari gos dal মানে বহুত মানে বহুত ডাঙৰ হয় এই গছডাল এই গছডাল গছজোপা মানে ডাল পাতবোৰ সৰি গৈছে সেই পাত মানে কিয় সৰিল আমাৰ যেতিয়া বানপানী হৈ গ'ল এই মানে গছৰ পাতবোৰ সৰি গ'ল এতিয়া সৰি যোৱাৰ পিছত মানে এই চৰাইকেইটা আছে তৰ সেই শুকান ঠেনিবিলাকত আহি শালিকা চৰাইবিলাক মানে সদায় তাতে গছৰ ওপৰত মানে জিৰণি লয় মানে আবেলিৰ টাইমত ডেইলি মানে সেই চৰাইবিলাক আহি আজৰি টাইমত মানে তাতে তুমি দেখা পাবাই আৰু সেই শালিকা চৰাইবিলাকক মানে তামুটি তোমাৰ সদায় আবেলি দেখা পাবাই সেই টাইমত এই শালিকা চৰাইবিলাক ইমান মানে ধুনীয়া লাগে শুৱনি যেতিয়া মানে থোপ পাতি থাকিব সেই থোপৰ মাজত তুমি চাবা ইমান শুৱনি লাগে ধুনীয়া আৰু মই এতিয়া বৰ্তমান গমাৰি গছৰ ডালত পৰা চৰাই শালিকা চৰাইকেইটা দেখাই আছোঁ মানে চাই থাকক মানে এই যি মানে লাষ্টত মই দেখাই দিওঁ শালিকা চৰাইকেইটা মানে কথাখিনি কৈ কিনে মানে শালিকা চৰাইকেইটা চাই কেনেকুৱা লাগে লাষ্টত মানে কমেণ্টত জনাব মানে কি ধুনীয়া সুন্দৰময় পৰিৱেশ গছৰ ডালত পৰি থকা শালিকাকেইটা মই দেখাই দিলোঁ মানে লাষ্টত মোক কমেণ্ট মাৰি জনাব কেনেকুৱা লাগিল শালিকা চৰাইকেইটা ভিডিওটো লাষ্টত ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব যাতে ভিডিও আপলোড কৰাৰ লগ লগ নটিফিকেশ্যন পায় মই এতিয়া বৰ্তমান শালিকা চৰাইকেইটাক দেখাই দি আছোঁ চাই থাকক